নমস্কাৰ, মই মিনাক্ষী, মিনাক্ষী ৰান্ধনীশাললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এনেকুৱা এবিধ শাক, মানে ভেদাইলতা, নৰসিংহ, মানিমুনি, এইবিলাক বহু ঔষধি গুণসম্পন্ন গছ নহয় জানো, ঔষধি সম্পন্ন শাক। ভেদাইলতা আমাৰ শৰীৰৰ কিমান উপকাৰী, সকলো পেটৰ সকলো সমস্যাই দূৰ হয়। পেটত যদি হাঁহ পৰে তেতিয়া আপোনালোকে মৌৰ লগত খাবচোন, মানে কম দিব, যদি 4 চামুচমান ভেদাইলতা ৰস দিয়ে তেতিয়া 1 চামুচমানহে মৌ দিব, খাবচোন, একদম ভাল হৈ আহে। আকৌ পেটৰ সমস্যাটো দূৰ হয়েই। আকৌ গেছতো খাব লাগে, নহৰু লগত খাব লাগে, ভেদাইলতাৰ ৰসটো পিচি মানে চেকি নহৰু এবটা তেল মাৰি খাব লাগে। নহ'লে এনেই কেঁচাকৈ বা অকণমান উতলাই নিমখ নহৰু দি খালে পেটৰ গেছ প্ৰব্লেম ভাল হৈ যায়। বহুত ভাল আমাৰ ভেদাইলতা, বহুত মানে শাকৰ ভিতৰত টনিক বুলি কয় আৰু, বহুত ঔষধ। মই আগতে ৰেচিপি দিছিলোঁ ভেদাইলতা সকলো গুণৰ বিষয়ে দিছিলোঁ, কেনেকৈ কিহৰ লগত খালে ঠিক হয় দিছিলোঁ। বা এতিয়া মই আজি বনাইছোঁ ভেদাইলতাৰ লগত নৰসিংহ দিছোঁ, নৰসিংহ বহুত ঔষধি সম্পন্ন, কাহ পানী লগা জ্বৰত নৰসিংহ জোল খাব লাগে, জালুক দি আপোনাৰ খুব ভাল। কাহ পানী লগাত লগত হ'লে মানে নৰসিংহ ভেদাইলতা খাব লাগে, জালুক দি একদম ভাল হৈ আহে। এতিয়া মই আজি যিটো লৈ আনিছোঁ মাংসৰ লগত বনাইছোঁ, জুতি লগাকৈ এনেকুৱা ভাল লাগে। আপোনাৰ যদি খুব পানী লাগি আছে, একো খাবলৈ মন যোৱা নাই, আজি মই যেনেকৈ বনাইছোঁ তেনেকৈ বনাই খাবচোন, একদম মানে ধুনীয়া টোপনিও আহিব, খুব ভালো আহি আহিব আপোনাৰ। বা বলকচোন যাওঁ কেনেকৈনো বনাইছোঁ, একদম সহজ, হেল্থি। মই এইবিলাক ভেদাইলতা আৰু নৰসিংহ ধুনীয়াকৈ গুচাই চাফা কৰি ধুই পখালি ল'লোঁ, ভালকৈ অলপমান চাফা কৰি ধুই ল'লোঁ, বৰ বোকা থাকে নহয় আজিকালি, এই নৰসিংহ ল'লোঁ, নৰসিংহ বেছি নহয় অলপমান, মই আটাইখিনি ভালকৈ চাফ চিকুণ কৰি এয়া, তাৰপিছত এয়া মাংস 1/2 কিলো হ'ব, 1/2 কিলো। তাৰপৰা মই কেৰাহীখন পাতি তেল অকণ দিলোঁ, দি পেলাই প্ৰথমতে মই আটা আৰু নহৰু দি অকণমান সময় ভাজি ল'লোঁ, নহৰুখিনি অকণমান ধুনীয়া গোন্ধ লোৱালৈকে অকণ ভাজি ল'লোঁ, সিমানখিনি বেছি সময় নাভাজিলেও হ'ব বাৰু। ভালকৈ ভজাৰ পাছত ইয়াতে পিঁয়াজ দিলোঁ, পিঁয়াজ 1টা দিলোঁ মই মিডিয়াম চাইজৰ, আপোনালোকে সৰহকৈ দিলেও দিব পাৰে, এনেও পিঁয়াজ অকণ সৰহকৈ দিলে ভাল লাগে। আকৌ জলকীয়া দিলোঁ, জলকীয়া আপোনালোকৰ জোখমতে দি ল'ব কিমান দিয়ে, ধনিয়া গুটি দিলোঁ কেইটামান, তাৰপৰা আকৌ জিৰা গুটিও কেইটামান দিম, জিৰা গুটি ধনিয়াতকৈ অলপমান কম দিলোঁ, দি পেলাই ভালদৰে মিক্স কৰি অকণমান সময় ভাজি ল'লোঁ। ইয়াতে অকণমান জালুকো দি দিম, জালুক 1/2 খুন্দা জালুক 1 চামুচ আৰু 1/2 চামুচমান দিব, আৰু 1/2 চামুচমান মই দিম। তাৰপৰা বিলাহী দিলোঁ, বিলাহী 2টা দিছোঁ, আটাইখিনি দি অকণমান সময় ভাজিলোঁ। ইয়াতে অকণমান চফগুটিও যদি দি দিয়ে গোন্ধটো বঢ়িয়া ওলায়, নিমখ অকণমান দি লৈছোঁ, তেহে বিলাহীখিনি পটককেনে সিজিব, পটক কৰি সিজি যাব। তাৰপিছত ইয়াতে অকণমান চফগুটি দি দিলোঁ, বজা চফগুটি, এইখিনি দিম, সেইকাৰণে পিছত দিছোঁ। আজোৱাইন কেইটামান দিলে ভাল, সোনকালে হজম হয়, শিঙো দিব পাৰে। আটাইখিনি দি ইয়াৰ ওপৰত মানে সিজি যোৱাৰ পাছত মই ভেদাইলতা পাতখিনি ইয়াতে দি দিলোঁ, ভেদাইলতা পাতখিনি ইয়াতে দি ইয়াতে আকৌ নৰসিংহখিনিও দিলোঁ। যদি আপোনালোকৰ অন্য আৰু দিয়ে মানিমুনি, মানিমুনিও দি ইয়াতে দি দিব পাৰে, মোৰ মানিমুনি নাই আজি, আনিবলৈ নহ'ল, বৰষুণ দিলে ওলাব আৰু। এতিয়া অকণমান নিমখ দি দিছোঁ ওপৰতে, অলপমান সময় ঢাকনটো মাৰি দিলোঁ, প্ৰায় 5-6 মিনিটৰ পাছত এইখিনি গোটেই ধুনীয়াকৈ সিজিয়ে যাব। সেয়া 5 মিনিটৰ পাছত ভালদৰে সিজি গ'ল, আটাইখিনি ধুনীয়াকৈ অকণমান সময় মিক্স কৰিলোঁ, কৰি অকণমান সময় ভাজি এইখিনি ঠাইতে থৈ দিম, অকণমান ঠাণ্ডা হ'ব লাগিব। ঠাণ্ডা হোৱাৰ পাছত মই মিক্সিত পিচি পেলাম, এনেকৈ ভেদাইলতাবোৰ যেতিয়া মিক্সিত পিচা যায় কেঁচাই কেঁচাই খজুৱতি উঠে কেতিয়াবা, চাবচোন এনেকৈ বনালে খজুৱতি নহয়। ইফালে মই কেৰাহীখন পাতি তেল দিলোঁ, তেল দি অলপ 5 ফোৰণ শুকান জলকীয়া আৰু
তেজপাত জলকেটো কোলা হোৱাৰ পিছত আলু দি দিলো আলু কিন্তু অকমান ৰঙীন ৰংটো ভাল হৈ থাকিব কাৰণে মই অকমান হালধি দিলো নহলে ভেদাইলতাতে ঢেলা হৈ থাকিব ৰংবিলাক আলু কিন্তু ৰং ঢেলা হৈ থাকিলে ভাল নালাগে তাপা ইয়াতে অলপ মাংস দিলো মাংসখিনি দি দিলো দি পেলাই অলপ ভাজিলো মাংসখিনি ভালদৰে একেবাৰে সিজালৈকে ভাজিম হালধীয়া নিমখ দি হালধীয়া আৰু অকণ দিলো তাতো কেৰাহীত অকণমানে দিছিলো আলু কাৰণে হালধীয়া নিমখখিনি জোখমতে দি বাকীটো আটাইখিনি দি সেই ভেদাইলতাতে একেলগে ভাজিয়ে থৈছোঁ এতিয়া সিজালৈকে প্ৰায় সময় লাগিব যেতিয়ালৈকে সিজিব তেতিয়া 20 মিনিটৰ পাছত 20-25 মিনিট হৈ গ'ল জুই কোৱা কমাই লৰাই লৰাই মই ভাজিলোঁ মাজতে পানীখিনি ওলাব পানীখিনি শুকাই যাবলৈ দিব সিজি থাকোঁতে পানী ওলাইতো মাংসৰপৰা সেই মাংসৰ পানীখিনি এটাখিনি সিজিবলৈ দিব এখন আঁতৰাই লওঁ সিজি পানীখিনি আঁতৰাই সিজি শুকাই যোৱালৈকে ভাজি থাকিব লাষ্টত তেলহে ৰ'বগৈ সেই তেলখিনি ৰৈ গ'ল এতিয়া সেই কাষতে অকণমান আঁতৰ কৰি সেই পিচি লোৱা মিক্সৰখিনি বাকি দিম ইয়াতেতো গোটেইবোৰ আছেই আদা নহৰু পিঁয়াজ বিলাহী গোটেইবোৰ আছে বিলাহী ভেদাইলতা নৰসিংহ এইখিনি আখানি পেলাই দি দিম এতিয়া মই এইখিনিকে ভাজি লওঁ ইয়াতেতো অলৰেডি তেল গোটেই ওলাই গ'ল কাৰণ মই ইয়াত ওলোৱা পানীখিনি এটা মই ভাজিয়ে পেলালোঁ শুকুৱাই পেলালোঁ ভালদৰে মিক্স কৰিলোঁ মিক্স কৰি জাৰটো আখালি পানীটো দি দিম আৰু অলপমান পানী দিব লাগিব গৰম পানী দিলে ভাল গৰম পানী দিব মই ইয়াত বেছি গৰম নাই এতিয়া অলপ গৰম জাৰটো আখালি তাৰপিছত আৰু পানী গৰম কৰি ইয়াতে দি দিম গৰম কৰাৰ সময়ত অকণ লাগিল সময় তাৰপৰা একদম পানী গৰম কৰি ইয়াতে আপোনালোকৰ জোখমতে দি দিব অকণমান জুলীয়া হ'লে ভাল এইটো জুলীয়া হৈ খাব লাগে পানী লাগি থাকিলে নিমখ অলপমান দি দিলোঁ নহ'লে কমি যাব পাৰেতো কাৰণ পানী দিছোঁ জুলীয়া কৰিছোঁ জুলীয়া হ'লে পানীটো লাগিবই এতিয়া মাত্ৰ পাক উঠিবলৈ দিব একো কৰিব নালাগে ইয়াত ধনিয়া চনিয়া আছে যদি দিব পাৰে কচৰি মিঠি ধনিয়া কি দিয়ে মই সেয়া নাই এতিয়া নিদিওঁ এতিয়া উতলি গ'ল এতিয়া হৈ গ'ল এইখিনি হৈ গ'ল মই এতিয়া এইবোৰ কাঢ়ি পেলাম ভালদৰে আটাইখিনি কাঢ়িম এতিয়া ভিডিঅ'টো চাই বাৰু কেনেকুৱা পালে ভাল লাগিছেনে যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আকৌ ছাবস্ক্ৰাইব কৰিবচোন তেতিয়া ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব গতিকে আজিলৈ আহিছোঁ পুনৰ আহিম নমস্কাৰ।